অ' মাখন দা, কেতিয়া আহিলে? মই কালি আহিলো। টিকু, ভালে আছনে? আছো আছো। কোনফালে যায় পিছে? এই গকুলহঁতৰ ঘৰৰ পৰা আহোঁগৈ বুলি ভাবিছোঁ। শুনিছোঁ বোলে গকুলে দ্বিতীয় বিবাহ কৰিলে। তাকে বোলো, পৌপানী বিয়া পাতিলে একো গমেই পোৱা নাই এতিয়া, শুনিছোঁহে মাথোঁ। অঁ, কোনে ক'লে বাৰু আপোনাক কথাষাৰ? মায়ে কালি ক'লে, বোলে গম পাৱনে, গকুলে নয়নমণিক পাহৰি এতিয়া আকৌ দ্বিতীয় বিবাহ কৰিলে। নয়নমণি যোৱাৰ এমাহৰ পিছতে বোলে অইন এজনী ছোৱালী বিয়া পাতিলে নহয়। ছোৱালীজনী কোন জাননে বুলি মোক কওঁতেই আকৌ আলহীয়ে যোৱা আহিলে। কথাটো পাহৰাই হ'ল, এতিয়াও আকৌ মাক সুধিবলৈ পাহৰিলোঁ। ৰাস্তাতে মনত পৰিছে মোৰ, বোলো একেবাৰে গৈয়ে আহোঁচোন গকুলহঁতৰ ঘৰৰ পৰা। অ' গকুলদা, ছোৱালীজনী আন কোনো নহয়, মানে নয়নমণি বাৰ একেবাৰে নলে গ'লে লগা বান্ধৱী, নয়নমণি বাৰ শৈশৱৰ বান্ধৱী ববিতা বাহে। কিয়ে ববিতা বিয়া পাতিলে গকুলে? গকুলে ববিতাক বিয়া পাতিলে? হয়, গাঁওখনৰ সকলো আচৰিত হৈছিল। কি কৰিব আৰু, এইবোৰ আমি নাজানো আৰু দেই ডাঙৰ মানুহৰ কথা। কিন্তু নয়নমণি বাজনীলৈহে বেয়া লাগে। এতিয়া গাঁওখনৰ সকলোৱে গম পালে নয়নমণিৰ বা গাত যে দোষ নাই, দোষ গকুলহঁতৰ ঘৰৰ মানুহৰ গাত বুলি। আৰে, নয়নমণি বা যোৱাৰ এমাহৰ পিছতে দ্বিতীয় বিবাহ কৰি দিলে গকুলৰ। আৰে, গকুল আৰু নয়নমণি বাৰচোন কোনো মানে অফিচিয়েলি বিবাহ বিচ্ছেদ হোৱাই নাছিল আইনগতভাৱে। নয়নমণিৰ লগত ববিতাই বহুত ডাঙৰ অন্যায় কৰিলে কিন্তু দেই। সেই গকুলটো মহামূৰ্খ, সি নিজৰ ঘৈণীয়েকক বিশ্বাস নকৰিলে। হে ভগৱান, এই ইমান চালাক ববিতা! ববিতা সাংঘাতিক দেই। এতিয়া সিহঁতৰ মানে ল'ৰা এটাও হ'ল, আজি ল'ৰাটো জন্ম হোৱা 11 দিনমান হৈছেহে নেকি? ঠিকে আছে, হ'ব দে, মই সিহঁতৰ ঘৰৰ পৰা আহোঁচোন। অঁ, ববিতা তোক কিন্তু মানিছো দেই, বান্ধৱীৰ সংসাৰ ধ্বংস কৰি তই নিজেই সংসাৰ পাতিলি। মনে মনে মাখন্দা, কোনোবাই শুনিলে কি বুলি ভাবিব পাৰো, সকলোবোৰ কথাচোন গম পায়ে যাব, মনে মনে থাকো। মই ইয়াত মনে মনে থাকিবলৈ অহা নাই ববিতা, তোৰ আচল স্বৰূপটো গকুলৰ সন্মুখত উলিয়াই দিবলৈ আহিছোঁ। মই ইয়াত মনে মনে থাকি আপুনি কি ক'ব বিচাৰিছে, কি মোৰ আচল চৰিত্ৰ ক'ব আপুনি? যাওক, ইয়াৰ পৰা আঁতৰি যাওক, আপুনি ঘৰৰ ভিতৰতে সোমাব নোৱাৰে। আৰে, মোৰ দোষ কি? গকুলে মোক বিয়া পাতিছে, বাইদেউৱে মোক বোৱাৰী কৰিব বিচাৰিছে, তাত মোৰ দোষ কি? তোৰ দোষ, তয়ে সকলোবোৰ চক্ৰান্ত কৰিলি। তয়ে নয়নমণিক খেদি এইখন ঘৰৰ বোৱাৰী হোৱাৰ সপোন দেখিলি। মই বুজিয়ে নাপালোঁ তোৰ এইবোৰ কথা, আৰু তোক মই সহায় কৰিলোঁ। মোৰ যি হয় হ'ব, মোক গকুলে বেয়া পাই নমতাকৈ থাকিলেও থাকিব, বা মোৰ লগত তাৰ সম্পৰ্ক শেষ কৰি দিলেও দিব, মই সকলোবোৰ সঁচা কথা আজি কৈয়ে যাম। মাখন্দা, নোৱাৰে আপুনি এইবোৰ ক'ব, আপুনি নোৱাৰে মোৰ প্লেনবোৰ ফ্লপ কৰিব, সকলোবোৰ মোৰ প্লেন মতেই হৈ আছে। হয়, ঠিকেই, আপোনাক মই সেই সময়ত নজনাইছিলোঁ, কিন্তু মোৰ এটাই উদ্দেশ্য আছিল নয়নমণিক প্ৰতিশোধ লোৱাৰ। নয়নমণিক এইখন ঘৰৰ পৰা খেদাই মই নয়নমণিৰ স্বামী মানে এতিয়া বৰ্তমান মোৰ স্বামী গকুলক কাঢ়ি লোৱাৰ আগৰ পৰাই ধান্দা কৰি আছিলোঁ। মই নয়নমণিক এদিন কৈছিলোঁ, তোৰ হাজবেণ্ডক মোলৈ দিব পাৰিবি নেকি? তাই সেইদিনাই মোৰ লগত সম্পৰ্ক শেষ কৰি আহিলে, গতিকে তাই মোৰ বাবে মানে তাই মোৰ বান্ধৱীজনীক ইমানেই যদি ভাল পাইছিলে, বহুতো বান্ধৱীটো সতিনী হৈ থাকে, তাইতো পাৰিলে হয় মোক তাই হাজবেণ্ডলৈকে বিয়া কৰাই আনিব, কিন্তু নাই, তাই সেইবোৰ মানি নল'লে, তাই মোৰ লগত সম্পৰ্ক শেষ কৰিলে। তোক মই সেইদিনাই ভাবিছিলোঁ যে মই সেই প্ৰতিশোধ ল'ম, আৰু এয়া মই সফল হ'লোঁ। এতিয়া নয়নমণিৰ কোনো অস্তিত্বই নাই এইখন ঘৰত, আছে মাথো চাৰিওফালে ববিতা ববিতা ববিতা, আৰু কি জানে, আমাৰ মাজলৈ আহিলে এটা মৰম লগা কণমানি, গকুল আৰু মোৰ সংসাৰলৈ আহিলে এটা ল'ৰা সন্তান। আজি 12 দিন হৈছে তাৰ জন্ম হোৱা। হ'ব দে, তোৰ এই এবছৰীয়া সংসাৰখনটো সুখৰ হ'লেই, এতিয়া চাবি তোৰ পিছৰ সংসাৰখন কি হয়। ঠিক আছে, তই থাক, মই গকুলক লগ কৰি সকলোবোৰ কথা কৈ যাম। এতিয়া গকুল ঘৰত নাই, মই কথাটো গম পালোঁ, তোকে কথাকেইষাৰ ক'ম বুলি আহিছিলোঁ, আহিছোঁ। নোৱাৰে আপুনি এনেকুৱা কৰিব মাখন্দা। মই নয়নমণিক ন্যায় দিম, মই নয়নমণি যে নিৰ্দোষী প্ৰমাণ কৰি দিম। নয়নমণি গাঁওখনৰ এজনী সংস্কাৰী মৰমীয়াল গাঁৱলীয়া ছোৱালী আছিল, কিন্তু তোৰ আৰু মোৰ বাবে তাই গাঁও এৰি যাবলৈ বাধ্য হ'ল। শুনিছোঁ বোলে তাই এতিয়া চহৰত বহুত সুখত আছে, কিন্তু তই তাইৰ লগত কৰা অন্যায় গকুলেতো নাজানে, জানিবতো লাগিব। এতিয়া মই ক'ম, চিন্তা নকৰিবি তই, মই গকুলক সকলোবোৰ সঁচা কথা কোৱাটো নিশ্চিত। আপুনি গকুলক সঁচা কথাবোৰ ক'ব, মই চিন্তা নকৰিম, সেইটো কেনেকৈ হ'ব? মাখন্দা মাখন্দা, হে ভগৱান, কি হ'ব এতিয়া মোৰ সংসাৰখন? কি, সেইবোৰ সঁচা?
সঁচা গকুল, এইবোৰ সকলোবোৰ সঁচা। দোষী ময়ো, মোকো তই কি শাস্তি দিয় দে। কিন্তু ববিতাৰ সঁচাবোৰ তোৰ সন্মুখলৈ আনিবলৈ মোৰ মন গ'ল। মই সকলোবোৰ কৈ দিলোঁ, মোক তই কি শাস্তি দিয় দে। মই ক'বলৈ নাযাওঁ, মই তোৰ শাস্তি শিৰ পাতি গ্ৰহণ কৰিম। কিন্তু নয়নমণি নিৰ্দোষী আছিল অ, নিৰ্দোষী আছিল নয়নমণি। নয়নমণি, মোৰ এনেকুৱা কিয় হৈছে যে কোনোবাই মোক মাতিছে, কোনোবাই মোৰ প্ৰতি যে মৰম দেখাইছে? কোনে মোক মাতিব, কোনে মোক চিঞৰিব? মোৰ এনে লাগিছে কিয় মোৰ বুকুৰ আপোন কোনোবা দুখত আছে। কোন হ'ব পাৰে? মা দেউতাটো ঠিকে আছে, মা আৰু দেউতালৈতো অলপ সময় আগতে মই ফোন কৰিছোঁ। আৰুনো মোৰ বুকুৰ আপোন আছে কোন? সেইখন ঘৰৰ মা পাপা আৰু মোৰ জন্ম দিয়া মা দেউতা, পাহী মাইনা, তাৰ বাহিৰে মোৰ আপোনো আছে কোন? জেঠাইহঁতৰ কথা বাৰু বাদেই দিছোঁ, জেঠাই তোলৈ বৰ মনত পৰে। তই মোক মাতি মাতি দি কাৱৈ মাছ আৰু পালিৰ শাকৰ জোল খুৱাও। তই মোক মাতি মাতি নি মানি মুনি দি মাগুৰ মাছৰ জোল বনাই খুৱাও। তোলৈ বৰ মনত পৰিছে অ জেঠাই। নাহনো কিয়, তোৰ নয়নমণিজনীক এবাৰ চাবলৈ। তোৰ নয়নমণি এতিয়া আগৰ নয়নমণি হৈ থকা নাই নহয় জেঠাই। ৰ, তোৰ ওচৰলৈ ময়ে যাম, ময়ে যাম তোৰ ওচৰলৈ। সিহঁতবোৰৰ কাৰণে, গকুলৰ ঘৰখনৰ মানুহৰ বাবেতো মই গোটেই গাঁওখনৰ মানুহক এৰি দিব নোৱাৰোঁ। মই গাঁৱলৈ যাম, মই মোৰ জেঠাইৰ ওচৰলৈ যাম। বুকুখন কিবা আজি পাতল পাতল লাগিছেচোন, এনে লাগিছে যেন মোৰ সত্যতাহে প্ৰমাণ কৰিলোঁ। মোৰ সত্যতা প্ৰমাণ কৰিবৰ বাবে মই যাব লাগিবতো গাঁৱলৈ। ইয়াত থাকিয়ে মই মোৰ সত্যতা কেনেকৈ প্ৰমাণ কৰিম? হয়, মই গাঁৱলৈ যাম, গকুলৰ আগত মোৰ সত্যতা প্ৰমাণ কৰিব লাগিব। গকুলক প্ৰশ্ন কৰিব লাগিব মোৰ, কিয় মোক বাৰে বাৰে চহৰলৈ পঠাইছিল? মোৰ কোনো ভুল নাথাকিলেতো কিয় মোৰ লগত সংসাৰ পাতি থাকিব বিচৰা নাছিল? কিয় মোক বিয়া কৰাই নিও মোক ভাল পাওঁ বুলি কৈও কিয় মোক বাৰে বাৰে খেদি দিছিল? আজি কিয় এনে লাগিছিল যে মোৰ সকলোবোৰ সত্য সকলোৱে গম পালে? এনে কিয় লাগিছে গকুলে মোক বুজি পালে? কি যে কথাবোৰ ভাবিছোঁ মই, গকুলে মোক বুজি পাব? গকুলে মোক বুজি পোৱাহেঁতেন ববিতাক বিয়া নাপাতে। গকুল, মই নয়নমণিক বুজি নাপালোঁ, মই বুজি নাপালোঁ নয়নমণিক। মই ভুল কৰিলোঁ ববিতাৰ লগত বিয়া হৈ, মই ভুল কৰিলোঁ। ববিতাক কিয় মই বিয়া কৰালোঁ? মই ভুল কৰিলোঁ। ববিতা বহুত ষড়যন্ত্ৰ কৰি তোৰ লগত বিয়া হ'লো, তোৰ তাত দোষ নাই। তই আঁত, তয়ো আঁত, তয়ো আঁত। তহঁত সকলোৱে মিলি মোৰ সংসাৰ ভাঙিলি, মোৰ নয়নমণিক মোৰ পৰা আঁতৰালি। নয়নমণি, ভাল এই মদাহীবোৰৰ লগত বিয়া হ'লোঁ মই। সেই গকুল মদাহীটো মদ খাবলৈ এৰিছিল নহয় মোক বিয়া পতাৰ পৰা, এতিয়া আকৌচোন আকৌ মদত ধৰিলে। হেৰি, এটা সন্তানৰ বাপেক হ'ল, আকৌনো এই সোপা কিয় টেটুকুৰিলৈকে খাই আহিছে? আজি এবছৰ দিনেতো খোৱা নাছিলে, আজি কিয় খালে? পৰি থাকক মদ খাই বিচনাত, মই আপোনাক প্ৰতিপাল কৰিবলৈ নাই। মাখনটোৱে বাৰু কৈ দিলে নেকি কথাবোৰ? যদি সঁচাকৈ কৈ দিলে কি হ'ব মোৰ সংসাৰ? নয়নমণি আকৌ উভতি আহিব, নয়নমণি আৰু গকুলৰ সুখৰ সংসাৰ হ'ব। মই ক'লৈ যাম, কি হ'ব মোৰ মোৰ সন্তানটো? নাই নাই, এইবোৰ হ'বলৈ দিব নোৱাৰোঁ মই। ববিতা, তুমি থাকোঁতে এইবোৰ কেনেকৈ হ'ল? তোমালোকৰ মাজতো আকৌ কাজিয়া লাগিল নেকি? কিয় মোৰ ল'ৰাই মদ খালে? মা, আপোনাৰ ল'ৰাই কিয় মদ খালে মই কি জানো? মোৰ লগত একো কাজিয়া লগা নাই। আৰু মদাহী মানুহে মদ এৰিব ক'ৰ পৰা পাৰিব? যেনে তেনে এবছৰ থাকিলে আৰু, এতিয়া আকৌ ধৰিলে। চুপ, মোৰ ল'ৰাক মদাহী বুলি নক'বা। তোমাৰ প্ৰিয় বান্ধৱীৰ বাবেহে মোৰ ল'ৰাই মদ খাবলগীয়া হৈছিল। অহ, বান্ধৱীয়ে কৰা ভুলৰ শাস্তি মোক দিব নেকি? মোক কিয় শুনাইছে এইবোৰ কথা? তাই মোৰ প্ৰিয় বান্ধৱী নহয় বুলি আপোনাক 10 বাৰৰ ওপৰত ক'ব লাগিব নেকি? আৰে, তুমিচোন মোৰ মুখে মুখে উত্তৰ দিছা। কিয় নিদিম? আপুনি কি মোক আপোনাৰ শাসনতে ৰাখিম বুলি ভাবিছে নেকি? এইখন ঘৰৰ উত্তৰাধিকাৰী মই দিছোঁ, গতিকে মোক বেছি শাসন কৰি নাথাকিব। আপোনাৰ আঙুলি মূৰত নাচি থাকিবলৈ মই এইখন ঘৰলৈ বিয়া হৈ অহা নাই। পাহৰি নাযাবা ববিতা, তুমি মোৰ কাৰণেহে গকুলৰ পত্নী হ'বলৈ পালা। গকুলেতো কোনো পক্ষেই বিয়াৰ বাবে মান্তি হোৱা নাছিল নয়নমণি যোৱাৰ পিছৰ পৰা। কিন্তু মই বুজাই বহাইহে গকুলক মান্তি কৰাইছোঁ তোমাক বিয়া কৰাবলৈ। তাতে মই কি ক'ব লাগে? মোকতো বিয়া কৰালেই, সেতিয়া কি মই গুচি যাব লাগে নেকি নয়নমণিৰ দৰে? আপোনাৰ পুতেকে মদ খাই, আপোনাৰ পুতেক মদাহী, আৰু সেই মদাহীটোলৈ যে মই বিয়া হৈছোঁ, এজনী অনাৰ পিছতো যে
মই আহিছো সেয়াই বহুত বুলি ভাবক। গতিকে দ্বিতীয় দিন আৰু মোক শাসনৰ সুৰত কথা নক'ব। মোক কিমান কথা শুনোৱা শুনাই থাকা, এইবোৰ পাপ নিজলৈ আৰ্জিছা তুমি। নিজৰ মাৰ সমান মাক শাসন কথা কৈছোচোন তাই শুনা, নিজৰ ব্যৱহাৰ নিজৰ লগত থাকিব, মই তাক লৈ বিশেষ তৰ্ক নকৰোঁ। কিন্তু নিজৰ স্বামী অৰ্থাৎ মোৰ একমাত্ৰ সন্তানক সুস্থ কৰি তোলা, আৰু দ্বিতীয় দিন যাতে তাৰ মুখত মই মদৰ গোন্ধ নাপাওঁ, তোমাৰ বাবে সি মদ খাব লাগিব। প্ৰথমতে নয়নমণিৰ বাবে মদ খালে, আৰু এতিয়া তোমাৰ বাবে। তোমালোক বান্ধৱী দুইজনে গোট খাই মোৰ ল'ৰাটোৰ জীৱন ধ্বংস কৰি দিলা। চুপ থাকক, আপোনাৰ পুতেকৰ গাত সেইখনেই দোষ। আপোনাৰ পুতেক নিদোষী। যদি আপোনাৰ পুতেকে নিৰ্দোষী, মদ খাব লাগিছিল কোনে? আমি খাব লাগিছিল নে আপোনালোকৰ পুতেকে খাব লাগিছিল? নিৰ্দোষী মানুহে এনেকৈ মদ খাই ত'তে মদাহীটো এইটো লাজ লগা নাই? নিজৰ স্বামীক মদাহী মদাহী বুলি সম্বোধন কৰি থাকিবলৈ, নিজৰ স্বামীক দেৱতা জ্ঞান কৰিব লাগে, তাৰ পিছতো এনেকুৱা ব্যৱহাৰ তোমাৰ সংস্কাৰ বুলি কোৱা বস্তুটো নাইয়ে নেকি তোমাৰ? আপুনি মোক একো সংস্কাৰ শিকাব নালাগে। যদি সংস্কাৰ শিকাবলগীয়া আছে, আপোনাৰ পুতেককে শিকাওক। কোনো মাষ্টৰৰ পুতেকে এনেকৈ মদ খাই আহি অভদ্ৰামি কৰি নাথাকে, তাকো ইমান বয়সীয়াল মানুহটোৱে। ববিতা নিচিঞৰিব, সঁচা কথাবোৰ ক'লে লাজ নাপাব, আৰু আপোনাৰ মদাহী পুতেকক আপুনিয়ে প্ৰতিপাল কৰক। মই নোৱাৰোঁ, মোৰ প্ৰতিপাল কৰিবৰ বাবে এটা 12 দিনীয়া সন্তান আছে মোৰ। নয়নমণি এইখন ঘৰৰ পৰা গুচি গ'ল। ইমান কথা শুনালতো তাই ওলোটাই মোক এষাৰ কথা নুশুনালে, যুক্তিৰেও তাই এষাৰ কথা মোৰ কথাৰ ওপৰত নক'লে। কিন্তু এইজনী সেইজনী আচল ৰূপটোচোন এতিয়াহে ওলাইছে। তাই ল'ৰাটো জন্ম দিয়াৰ পৰা অহংকাৰ বাঢ়ি গ'ল। তাই মোৰ মুখে মুখে কথা ক'লে আজি। অ' বাবা, তইনো এসোপা কিয় খালি বাৰু? এইবোৰ তোৰ জীৱনটো শান্তি নহ'ল আৰু। এই নয়নমণিয়ে প্ৰথম তোৰ জীৱনটো ধ্বংস কৰিলে, আৰু এতিয়া এইজনীয়ে। কি হ'ব তোৰ ভৱিষ্যত? তই এবাৰ খাবলগীয়া হ'ল কিয়? অ' মা, মোৰ স্কুলত আজি তোমালৈ বিৰাট মনত পৰিছিল, কিয় জানা? কিয়নো মোৰ পাহী মই নাজানি আজি মোলৈ কিয় ইমান মনত পৰিল? মোৰ আজি জানো ৰিজাল্ট দিয়া নাই, মই ফাৰ্ষ্ট হোৱা নাই জানো, আৰু আগতে মই ফাৰ্ষ্ট নহওঁ নহয়, তুমি পঢ়াই দিয়াৰ পৰাহে মই ফাৰ্ষ্ট হওঁ। স্কুলত মিছহঁতে কৈছে মই বোলে বহুত ভাল হৈছে পঢ়াত। অঁ, তোমাৰ মিছে মোলৈ ফোন কৰিছিল নহয়, কৈছে তোমাৰ ৰিজাল্টৰ কথা। মই ভাবিহে আছোঁ মোৰ পাহী মাইনাজনীয়ে মোক কেতিয়া ক'ব ৰিজাল্টৰ কথা। ক্লাছত নাম্বাৰ 1 হৈছে। থেংক ইউ বেটি, তুমি আগলৈকে এনেদৰে ধুনীয়াকৈ পঢ়ি যাবা, মই তোমাৰ লগত সদায়ে আছোঁ। আৰু তুমি যদি মোৰ ওচৰৰ পৰা কেতিয়াবা গুচি যোৱা, তেতিয়া মই পঢ়াত বেয়া হৈ যাম মা। চুপ, তেনে কথা নক'বা, তুমি ভালদৰে পঢ়িব লাগিব। মোৰ পাহী মাইনা পঢ়ি এদিন ডাঙৰ মানুহ হ'ব। অ' মাইনা, তুমি আৰু মই ফুৰিব যাম দেই। তোমালোকৰ স্কুল বন্ধ হ'লে আমি ফুৰিব যাম। আমি গাঁৱলৈ যাম। গাঁও বুলি কোৱা ঠাইডোখৰ, গাঁও আছে আমাৰ তাত, মানে মই য'ত জন্ম হৈছিলোঁ, মোৰ গাঁওখন, আমাৰ গাঁওখন, শুৱনি আমাৰ গাঁওখন। তোমাক লৈ যাম, তুমি এনেও দেখিবা, আৰু যেতিয়াই তুমি গাঁৱলৈ যাবা তেতিয়া তোমাৰ চহৰলৈ আহিবলৈ মনেই নাযাব, গাঁৱতে থাকিবৰ মন যাব। মই যদি গাঁৱতে থাকি দিওঁ আকৌ মোৰ ককাইতা কি হ'ব? নাই নাই, তুমি আৰু মই গাঁৱৰ পৰা গুচি আহিম, গাঁৱতে আমি থাকি নিদিওঁ দেই, ককাইতা আকৌ অকলে থাকিব নহয়। অঁ পাহি মাইনা, মই কৈছোঁহে আমি গাঁৱত একেবাৰেভাৱে থাকিব নোৱাৰোঁ নহয়, মানে তুমি নোৱাৰা গাঁৱত একেবাৰেভাৱে থাকিব, তুমি ইয়াতে থাকিব লাগিব। তুমিও নোৱাৰা গাঁৱত থাকিব গৈ, তুমি মোৰ লগত যাবা আকৌ মোৰ লগতে আহিব লাগিব। তুমি নোৱাৰা গাঁৱত থাকিব, তুমি গাঁৱত থাকিলে মোৰ কি হ'ব? মোক তুমি এৰি নাযাবা, মোৰ মা তুমি হৈছে, মোৰ ফ্ৰেণ্ডবোৰে কৈছে এতিয়া নতুন মা হৈছে, মই ভাল হৈছোঁ বুলি, আকৌ তুমি গুচি গ'লে কি হ'ব? তুমি নোৱাৰা যাব, প্লিজ মা তুমি নাযাবা। অহ, মই পাহী মাইনাজনীক এৰি কেতিয়াও নাযাওঁ। হ'ব বোলা, এতিয়া তোমাক মুখ হাত ধুৱাই ধুনীয়াকৈ কিবা এটা খুৱাই দিমগৈ। মই আজি টিফিন নাখালোৱেই নহয়, মোৰ বেগতে টিফিন আছে, সেয়াকে খাম। কিয় নাখালা টিফিন? কিয়নো মোৰ আজি ফুৰ্তিতে খাব মন নগ'ল, মই যে নাম্বাৰ 1 হ'লো, মোৰ বেছি ফুৰ্তি লাগিলে খাবৰ মন নাযায়, অকল দৌৰি ফুৰিবৰ মন যায় মা। অঁ
তেতিয়াহ'লে এতিয়া তুমি আৰু মই একেলগে টিফিন খাম, হ'বনে? হ'ব, তুমি মোক খুৱাই দিবা। তুমি খুৱাই দিলে মোৰ পেটটো অকণমান এটা ভৰি যায়। পাহি মাইনা, ঠিক আছে, ব'লা এতিয়া তুমি ধুনীয়াকৈ ফ্ৰেছ হৈ লোৱা। হ'ব মা।